প্ৰথমতে আছিলে অ' পি এছ তাৰপিছত আহিলে এন পি এছ ইবাৰ দিলে ইউ পি এছ কেন্দ্ৰ চৰকাৰে দিলে কেন্দ্ৰীয় চৰকাৰৰ তেইছ লাখ কৰ্মচাৰীৰ বাবে এই পেঞ্চন যোজনা যিহেতু অসমতো আমাৰ ৰাজ্য চৰকাৰৰ বিজেপি আৰু কেন্দ্ৰতো বিজেপি আছে গতিকে অসমতো অতি শীঘ্ৰেই এই পেঞ্চন হয়তো হ'বগৈ সেইকাৰণে এই ভিডিঅ'টি মই বনাবলৈ লৈছোঁ কিন্তু আপোনালোকে ইউ পি এছক অ' পি এছৰ লগত তুলনা নকৰিব কাৰণ অ'ল্ড পেঞ্চন স্কীম আৰু ইউনিফাইড পেঞ্চন স্কীম সম্পূৰ্ণ বেলেগ আপোনালোকে নাভাবিব যে চৰকাৰে অ'ল্ড পেঞ্চন স্কীমৰ ফালে গৈ আছে যি ইউ পি এছ আছে ইউনিফাইড পেঞ্চন স্কীম এই স্কীমৰ যোগেদি কেন্দ্ৰ চৰকাৰে এটা কথা স্পষ্ট কৰি দিব বিচাৰিছে যদি কোনোবা কৰ্মচাৰীয়ে ৰিটায়াৰমেণ্ট হোৱাৰ পিছত ৰিটায়াৰমেণ্ট হয় তেতিয়াহ'লে তেওঁলোকে যিখিনি বেচিক চেলাৰী পাই আছিলে সেইখিনিৰ ফিফটি পাৰ্চেণ্ট পাবলৈ তেওঁলোকে সক্ষম হ'ব এইখিনি গেৰাণ্টি দিছে এতিয়া এই পেঞ্চনৰ যোগেদি তেইছ লাখ চেণ্ট্ৰেল গভমেণ্টৰ কৰ্মচাৰীয়ে লাভৱান হ'ব আৰু যদি ৰাজ্য চৰকাৰসকলেও বিচাৰে যদি ৰাজ্য চৰকাৰসকলেও এইটো এডপ্ট কৰি লয় তেতিয়াহ'লে ভাৰতবৰ্ষৰ কৰ্মচাৰীয়ে এই পেঞ্চনৰ যোগেদি সুবিধা লাভ কৰিব যিসকলে এন পি এছত আছে তেওঁলোকে ইচ্ছা কৰিলে এন পি এছতে থাকিব পাৰিব আৰু যদি বিচাৰে যে আমি ইউ পি এছলৈ যাম তেতিয়াহ'লে তেওঁলোকে সেইটোও চিলেক্ট কৰিব পাৰিব আৰু এই স্কীমটো আৰম্ভণি অৰ্থাৎ একজিকিউচন হ'ব এক এপ্ৰিল দুহেজাৰ পঁচিছৰ পৰা আৰু এটা ৱেল ফাণ্ডেড এটা স্কীম হ'ব গতিকে বিজেপি চৰকাৰে কৈছে যে আমি ৱেল ফাণ্ডেড এটা স্কীম আমি ব্যৱস্থা কৰিম ইয়াৰ কাৰণে কৰ্মচাৰীসকলে বিশেষ কোনো চিন্তা কৰিবলগীয়া নাই এটা কথা ইয়াত কৈছে যে আমি এতিয়া আমাৰ কৰ্মচাৰীসকলে টেন পাৰ্চেণ্ট আমি দিওঁ আৰু চৰকাৰে আদিতে ফৰ্টিন পাৰ্চেণ্ট দিছিলে এতিয়া চৰকাৰে সেইটো বঢ়াই এইট্টিন পইণ্ট ফাইভ পাৰ্চেণ্ট কৰিছে আৰু ভৱিষ্যতে প্ৰতি তিনি বছৰৰ মূৰে মূৰে এইটো এটা ইভালুৱেশ্যন হ'ব আৰু ইভালুৱেশ্যন হৈ যদি সম্ভৱ হয় চৰকাৰে এইটো বঢ়াব পাৰে কিন্তু আমি কৰ্মচাৰীসকলৰ যি শ্বেয়াৰ থাকিব সেইটো টেন পাৰ্চেণ্টতকৈ নাবাঢ়ে বুলি তেওঁলোকে কৈছে কেন্দ্ৰ চৰকাৰে আজিৰ যি পেঞ্চন স্কীম ইউনিফাইড পেঞ্চন স্কীমৰ ঘোষণা কৰিলে ইয়াতে মূল তিনিটা পিলাৰৰ কথা কোৱা হৈছে সেই মূল তিনিটা পিলাৰ হৈছে এছিয়'ৰ্ড পেঞ্চন দেন ছেকেণ্ডটো হৈছে আপোনাৰ এছিয়'ৰ্ড ফেমিলি পেঞ্চন আৰু এছিঅৰ্ড মিনিমাম পেঞ্চন অৰ্থাৎ তিনিটা পিলাৰৰ ওপৰত তেওঁলোকে গুৰুত্ব দিছে এতিয়া এছিয়'ৰ্ড পেঞ্চন তেওঁলোকে কৈছে যে যাৰ চাকৰি অতি কমেও পঁচিছ বছৰ হৈছে তেওঁলোকে তেওঁলোকৰ শেষৰ বাৰ মাহৰ যি দৰমহা পাব এভাৰেজ বেচিক পে' পাব সেইখিনিৰ ফিফটি পাৰ্চেণ্ট পাব অৰ্থাৎ চাকৰি ৰিটায়াৰমেণ্ট হোৱাৰ আগত যিখিনি বাৰ মাহ থাকিব সেই বাৰ মাহৰ যিখিনি বেচিক পে' হ'ব যিখিনি বেচিক পে' হ'ব তাৰে যিখিনি এভাৰেজ বেচিক পে' হ'ব তাৰে ফিফটি পাৰ্চেণ্ট তেওঁলোকে পাব সেইটো হ'ল এছিউৰ পেঞ্চন স্কীমত কিন্তু কথা হ'ল যদি কোনোবাই পঁচিছ বছৰ চাকৰি কৰা নাই কিন্তু দহ বছৰতকৈ বেছি চাকৰি কৰিছে তেতিয়াহ'লে সেই পেঞ্চনটো এটা প্ৰপৰচেনেত পেঞ্চন তেওঁলোকে কৰ্মচাৰীসকলে পাব বুলি কৈছে আনহাতে ছেকেণ্ড পিলাৰৰ কথা কৈছে যে এছিয়'ৰ্ড ফেমিলি পেঞ্চন এছিয়'ৰ্ড ফেমিলি পেঞ্চনটো অৰ্থাৎ কোনোবা কৰ্মচাৰীয়ে যিখিনি পেঞ্চন পাই থাকিব সেই পেঞ্চন পাই থকা কালত যদি তেখেতৰ মৃত্যু হয় তেতিয়াহ'লে সেই পেঞ্চনত ছিক্সটি পাৰ্চেণ্ট তেওঁৰ স্পাউচে পাব অৰ্থাৎ পেঞ্চন যিমান টকা পাই থাকিম আমি কৰ্মচাৰীসকলে আমাৰ যদি কিবা কাৰণত মৃত্যু হয় আমাৰ স্পাউচে সেইটো ছিক্সটি পাৰ্চেণ্ট পাব আনহাতে হৈছে মিনিমাম পেঞ্চন মিনিমাম এছ পেঞ্চন যিটো থাৰ্ড পিলাৰৰ কথা কৈছে যে কিছুমানৰ চাকৰি কম দিন হয় কম দিনতে ৰিটায়াৰমেণ্ট হয় তেওঁলোকৰ পেঞ্চন যিখিনি বৰ্তমান এন পি এছত আছিল একেবাৰে নজন্য পায় গতিকে ইয়াত এছিয়'ৰ মিনিমাম পেঞ্চন এটাৰ কথা কৈছে যে চাকৰিয়ালসকলে যিমানে কম দিন চাকৰি কৰক অতি সময় মাহত দহ হাজাৰ টকা পেঞ্চন পাব গতিকে এই তিনিটা পিলাৰৰ কথা আজি কেবিনেটে সিদ্ধান্ত লৈ পেলাই প্ৰেছ মিটযোগে ইতিমধ্যে আমাৰ কেবিনেট মন্ত্ৰী এগৰাকীয়ে কৈছে গতিকে পেঞ্চন সম্পৰ্কীয় যিখিনি পৰ্টেল বনাবলগীয়া আছে যিখিনি কাৰ্য কৰিবলগীয়া আছে এইখিনি অহা পঁচিছ অৰ্থাৎ দুহেজাৰ পঁচিছ চনৰ এক এপ্ৰিলৰ পৰা আৰম্ভ হ'ব তাৰ আগতে গোটেইখিনি কাৰ্য কৰিব আৰু যিসকলে এন পি এছত আছে সেইসকলে যদি ইচ্ছা কৰে তেওঁলোকে এই ইউ পি এছলৈ যাব পাৰিব কিন্তু আপোনালোকক এটা কথা জনাই থওঁ যে আপোনালোকে ইউ পি এছক অ' পি এছৰ লগত তুলনা নকৰিব অ' পি এছটো সম্পূৰ্ণ বেলেগ আৰু ইউ পি এছটো সম্পূৰ্ণ বেলেগ কিন্তু এটা কথা ঠিক যে যিসকলৰ চাকৰি বেছিদিন হ'ব মোৰ দেন টুৱেণ্টি ফাইভ ইয়াৰ্ছ হ'ব তেওঁলোকে নিশ্চিতভাৱে ইউ পি এছত লাভৱান হ'ব কিন্তু যিসকলৰ চাকৰি কম দিন হ'ব তেওঁলোকে বেছি লাভৱান নহ'লেও এন পি এছতকৈ কিন্তু বেছি লাভৱান হ'ব গতিকে মই ভাবোঁ কৰ্মচাৰীসকলে ইউ পি এছলৈ যোৱাটো এন পি এছৰ পৰা ইউ পি এছলৈ যোৱাটো বুদ্ধিমানৰ কাম হ'ব আৰু এটা কথা কৈছে যে যিসকলে এন পি এছত আছে তেওঁলোকে কি হ'ব তেওঁলোকে অলৰেডি দুহেজাৰ চাৰি চনৰ ভিতৰত ৰিটায়াৰমেণ্ট হৈছে তেওঁলোকৰ কি হব তেওঁলোকে এটা কথা কৈছে যে তেওঁলোককো ইউ পি এছৰ অধীনলৈ আনিব বিচৰা হৈছে যদি তেওঁলোকে আহে আৰু সেইমতে হিচাপ কৰি ইউ পি এছৰ মতে হিচাপ কৰি তেওঁলোকে যদি কিবা পাবলগীয়া থাকে সেইটো এৰিয়া হিচাপে দিব বুলি কেন্দ্ৰ চৰকাৰে ইতিমধ্যে সিদ্ধান্ত লৈছে অসমৰ ক্ষেত্ৰত আজি কেন্দ্ৰ চৰকাৰৰ বস্তুখিনি অসমৰ ক্ষেত্ৰত এইকাৰণেই আলোচনা কৰিবলগীয়া হ'ল কাৰণ অসমতো আমাৰ বিজেপিৰ চৰকাৰ গতিকে শ্ৰদ্ধাৰ আহ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আশা কৰো ইউ পি এছটো আনিব কিন্তু আমাৰ অধিকসংখ্যক কৰ্মচাৰীয়ে বিচাৰি আছে অ' পি এছ আমিও বিচাৰিছোঁ অ' পি এছ লাগে আমাক কিন্তু তাৰ মাজতে ইউ পি এছটো আহিলে এতিয়া ইউ পি এছ অ' পি এছৰ মাজত কি প্ৰভেদ হ'ব কেনেধৰণে লাভ বা লোকচানৰ সন্মুখীন হ'ম বিজ্ঞসকলে এই লৈ আলোচনা কৰিব পিছৰ পৰ্যায়ত ইউ পি এছ সম্পৰ্কে নতুন কিবা যদি তথ্য আহে কিবা যদি আপডেট আহে নিশ্চয়কৈ আপোনালোকক জনাবলৈ চেষ্টা কৰিম আপোনালোকে চেনেলটি ছাবস্ক্ৰাইব কৰিব বেলাইকণটো দবাবলৈ নাপাহৰিব আপোনালোকৰ বাবেই এনেধৰণে সৰু সৰু ভিডিঅ' বনাই আছোঁ আশা কৰোঁ আপোনালোকে ভালে আছে আৰু ভালে থাকক জয় অসম জয় হিন্দ